আমি আজি আপোনাকক বৰুখন আহিলে আমাৰ অৱস্থাটো দেখাও এই বৰুখন আহিছে এই পানীখিনি পৰিব লাগে ইয়াত পৰে গতিকে জোৰছে বৰুখন আহিলে এই পানী আহি ডাইৰেক্ট ষ্টেপত পৰে আৰু ইয়াত ৰখি পেলাই মানুহে মুটে এইডোখৰত মুটে এইখন ভাঙি গ্ৰিল কৰি দিব লাগে ওপৰত চিলিং নাই পানী পৰিছে এয়া পানী পানী পৰি আছে এয়া দেখিছে পানী এয়া পানী চাওক গতিকে আমি কেনেকৈ টেক্স দিম এয়া পানী এজাক বৰষুণ দিলে পৰে আজি আজি মিউনিচিপালিটি মানুহ আহিছিলে তলা মাৰিবলৈ আমাক টেক্স লাগে ইয়াত চিলিং নামাৰিলেই আৰু ইয়াত পানী পৰি থাকে লেতেৰা চব সেইপিনেতো যাবই নোৱাৰি গতিকে এইবোৰ চাফা কৰি দিলে আমি টেক্সটো দিবলৈ কি টেক্সটোতো আমি দিয়ে আছোঁ দিমেই গতিকে আমি কৈছোঁ এইডোখৰতো মুঠে মানুহে এইবোৰ ভাঙি মেলি গ্ৰিল লগাই দিয়ক আৰু ইয়াৰ পানী মানুহ আহিবই নোৱাৰে ডাইৰেক্ট ষ্টেপত পৰে দেখিছে নহয় মানুহ আহিবই নোৱাৰে ডাইৰেক্ট ষ্টেপত ইয়াত নেওৰা ব্যৱস্থা কৰি দিয়ক সেয়া পানী পৰি আছে আৰু ইয়াতো পৰে আমাৰ ৰুমৰ ভিতৰত মানুহ কেনেকৈ আহিব চাওক এই অৱস্থা